দিব্যালক্ষী সেনাপতিৰ কথাৰে এটা ৰাতি তোমাৰ সৈতে নিজান ৰাতি অকলে বহি জোনাকত ৰাগ টানি তোমাৰ মৰমবোৰ বুকুত বান্ধি নিৰ্জনতাবোৰত নিজক বিলাই দিছোঁ। মৌনতাৰে দেখিছোঁ এটা সুৰবিহীন গান। জোনাকী পৰুৱাবোৰে আপোন মনে বিলাই ফুৰিছেহি এক দীপ্ত পোহৰ। ৰিপ ৰিপকৈ বলি থকা মলয়া বতাহজাকে হৃদয়ৰ দুৱাৰ খুলি শুনাই থৈ গৈছে তোমাৰ অনুপস্থিতি। জোনবাইৰ পোহৰে তোমাক পুনৰ কাষলৈ আনি অস্তিত্বহীন কৰিছে নিশাটোৰ শূন্যতা। ঘন কুঁৱলীয়ে এতিয়া মোক আঁকৰি ধৰিছে। লাহে লাহে পৃথিৱীখন শুই পৰিছে। নিয়ৰেও মগ্ন এতিয়া দুৱৰীৰ বুকুচাত। দুবাহু মেলি তৰা ভৰা আকাশখনি চাই মনে মনে জোনৰ লগত কথা কৈছোঁ। তিৰবিৰাই থকা তৰাকেইটা আৰু তাৰ আকৰ্ষণীয়তাত বিচাৰি পাইছোঁ মই তোমাৰ ঠিকনা। কেনেকৈ কৰিবা প্ৰকাশ বহল আকাশখনৰ গোন্ধইচোন ঘনে মাতিছে তৰাৰ দেশলৈ। এচমকা ডাৱৰেও আলিংগন কৰিছে জোনৰ লগত গোপনে। আহিবাচোন এদিন নিজান ৰাতি দুয়ো একেলগে কথা পাতিম। য'ত থাকিব তুমি মই আৰু এসাগৰ মৰমৰ ভঙা বিশ্বাস।